जीन्स पिंधिले माल मिनी स्कर्ट पिंधिले हॉट थाड़ी पिंधिले सेक्सी अरे भाई तो ये कसुन की पिंधिले आमाक ভাল লাগিব हेलो गाइस तो हकलुरा खबर बारु ভাল না तो आज मैं तुम लोगों आगत कबल गई आसो कईटामान फानी मीम्सर विषय तो अकनमानो पलम नक आजिरे भिडिओ तो एन्जय करा आमार निसिना मानुहे प्रेमत नपरे बरखुन दिले सोतालत हे थुपुसके पड़े बगा गालत कला तिल देखिए प्रेमत नपरिबा एई दुनियात एता हसा दिल पाबलै बड़ कठिन स्कॉलरशिप आरु रिलेशनशिप এই দুইটা বস্তুয়ে নাপালো জীবনত পকৰি বনাওতে কেৰাহিত এনেকৈ দিবা ইচ্ছা কৰিলে ময়ো ৰাতিপুৱা সোনকালে উঠিব পাৰো কিন্তু মাৰ মৰমৰ গালিকেইটা শুনিবৰ বাবেহে দেৰিলৈ শুই থাকো পলাই যাম তোমাৰ চাইকেলৰ পাছফালে বহি যেতিয়া ছোৱালীবোৰে মাকৰ শাড়ী পিন্ধে যেতিয়া ল'ৰাবোৰে দেউতাকৰ কাপোৰ পিন্ধে ভগৱানে ঠেলা এটা মাৰি পৃথিৱীত পঠাইহে দিলে তাৰ পিছত যে খবৰ এটা ল'ব লাগে পাহৰিলেই চাগে এনেকুৱা ৰুৱনি পালে মা কসম বিৰাট খেতি কৰিম একদম সঁচা কথা কবা স্কুল লাইফত কোনে কোনে ৰাস্তাত হাত এৰি চাইকেল চলাইছিলা फ्रेंड्स आजिले भिडियो तो इमाने तो आजिले भिडियो तो जदि साई ভাল পালা তেনে হলে লাইক কৰা আৰু ভিডিও তো কেনে পালা হেইটো কমেন্ট কৰি জনোৱা আৰু লগতে ভিডিও তো তোমালোকৰ ফ্রেন্ডজৰ মাজত অলপমান শেয়ার কৰি দিয়া তো ফ্রেন্ডস পুনৰ পাম আন এটি ভিডিও তেতিয়া লৈকে বাই বাই লাক সাবুন কলকে দেলা সাবুন কলকে Yeah.